কুশল কলিতাৰ হৃদয় বিদাৰক সলিল সমাধিৰ দৃশ্যই ৰাজ্যবাসীৰ কলিজা যেনেকৈ চূৰ্ণ বিচূৰ্ণ কৰিছে, তেনেকৈ অসম আৰক্ষীৰ নিৰ্লজ নিৰ্বিকাৰ ভূমিকাৰ প্ৰতি ঘৃণা ক্ষোভেৰে উপচি উঠিছে ৰাজ্যবাসীৰ হৃদয়। অসম আৰক্ষীৰ ৰহস্যজনক ভূমিকাৰ প্ৰতি কুশল কলিতাৰ পৰিয়ালেও আনিছে প্ৰশ্ন। আৰক্ষীয়ে কুশল কলিতাৰ ফোন পানীত পৰি যোৱা বুলি উল্লেখ কৰি কেৱল মোবাইলৰ কাভাৰটোহে চমজাই দিছিল পৰিয়ালৰ হাতত। পৰিয়ালৰ প্ৰশ্ন, মোবাইলটো যদি পানীত পৰিছে কভাৰ কেনেকৈ পালে? পানীত পৰাৰ আগমুহূৰ্তত কুশল কলিতাই পত্নীৰ সৈতে ভিডিঅ' কলত কথা পাতি থাকোঁতে হঠাৎ মোবাইলটো লুকুৱাই ৰাখি কথা পাতিছিল আৰক্ষী বিষয়াৰ সৈতে। পৰিয়ালৰ প্ৰশ্ন, কি কথা পাতিছিল আৰক্ষীৰে? লক্ষণীয়ভাৱে ছদিন পূৰ্বে কুশল কলিতাই পত্নীক ফোন কৰি কৈছিল DSPগৰাকীৰ লগত থাকিবলৈ আৰু ইচ্ছা নাই, সোনকালে তাৰ পৰা আঁতৰি অহাৰ ইচ্ছা প্ৰকাশ কৰিছিল। কিয় থাকিব বিচৰা নাছিল কুশল কলিতাই DSPৰ PSO হৈ? ইয়াৰ আঁৰত লুকাই আছে নেকি ৰহস্য? গোটেই ঘটনাটোক কি হিচাপে, যদিও আমি এইকেইদিন আপোনালোকৰ ভাষ্য লৈ আছোঁ, তথাপিও কি হিচাপে গ্ৰহণ কৰিছে? আগতে কি আছিলে নাজানো, কিন্তু ভিডিঅ'বোৰ পাই পাই আমি অনুমান কৰি আছোঁ যে এইটো তাৰ মৃত্যুটো সহজ মৃত্যু নহয়, তেখেতৰ লগত কিবা এটা নিশ্চয় হৈছে। পানীত কেনেকৈ পৰিল কুশল কলিতা, এই সন্দৰ্ভত পৰিয়ালৰ লোকক আৰক্ষীৰ লোকে দিছে দুটাকৈ ভাষ্য। এবাৰ কৈছে চিৰিৰ পৰা পিছলি পৰিল, আনবাৰ কৈছে বহি থাকোঁতে পানীত বাগৰি পৰিল। কিয় আৰক্ষীৰ ভাষ্যত ইমান অমিল? 4 মিনিট সাঁতুৰি জীৱন ৰক্ষা কৰিবলৈ চেষ্টা কৰা কুশল কলিতাক বচাবলৈ কিয় তৎপৰতা নেদেখুৱালে SP DSPয়ে? যি সময়ত এই দুৰ্ভাগ্যজনক ঘটনাই ৰাজ্যবাসীৰ হৃদয় জোকাৰি গৈছে, সেই সময়ত দক্ষিণ হালমাৰাৰ SPয়ে নিজৰ চাফাই গাবলৈ সংবাদমেল পাতিলে, কিন্তু পৰিয়ালৰ প্ৰতি সামান্যতম সমবেদনাৰ শব্দ এটাও মুখেৰে উল্লেখ নকৰিলে। কিয় নিহত PSO কুশল কলিতাৰ প্ৰতি সহানুভূতিহীন হালমৰা আৰক্ষী? এয়া ক্ষোভৰ প্ৰশ্ন পৰিয়ালৰ। এজনে ক'লে যে তাৰ ওপৰৰ পৰা নামি হাতে ষ্টেপটোৰ পৰা পিছলি পৰিল, আন এজনে কৈছে যে নহয়, তাত এটা পলিথিন কিবা পেকেট হেন আছিল, তাত বহি আছিল, সেইটো পিছল খাই পৰিল। গতিকে কথা দুটা লৰচৰ পাইছে। তাৰ পিছত আকৌ কিছুদিন আগত, 6 দিনমান আগত আৰু, মানে দাদাই বৌক ফোন কৰি কৈছে মই এখেতৰ লগত নাথাকোঁ, মোৰ ভাল লগা নাই, গতিকে মই 2-4 দিনতে বেলেগ এটাত যাম, তাৰে মানুহজন ইয়াতে ধৰা ইয়াতে এজন দিলেহে মই যাব পাৰিম। কুশল কলিতাৰ পৰিয়ালে বিচাৰিছে এই সমগ্ৰ বিষয়টোৰ ন্যায়িক তদন্ত হওক। দুধনৈৰ পৰা অৰূপ নাথ, News18 অসম নৰ্থ ইষ্ট।